হাতুরগী রাম ধেনু মরমে রাখিছে আবুরি উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি হয়, মই নিহালে ক'লো। আপুনি যে কল কৰিছিলে, ফ্ৰী হৈছে নেকি আপুনি? হয়, কওকচোন, কিবা কথা আছিল নেকি? মই ছোৱালী দুজনীৰ বিষয়ে অলপ জানিব বিচাৰোঁ। কিয়? নহয় মানে সিহঁত দুজনীক গংগাবাদৰ ছোৱালী বুলি কৈছে। তোমালোকেতো গমেই পালা মই তোমালোকৰ ওপৰত নজৰ ৰাখি আছোঁ বুলি। তোমালোকে হয়তো ভাবিছা কিয় মই তোমালোকৰ ওপৰত নজৰ ৰাখি আছোঁ। কিয়? কাৰণ ৰণদীপ ছাৰে মোক দায়িত্ব দিছে। কি কৈছ এইবিলাক তই? এয়া হবই নোৱাৰে, তোৰ কিবা ভুল হৈছে। আপুনি মানে লগ পাই নলওক, কিন্তু এয়াই সঁচা। বাইদেউৰ সঁচা কথাবোৰ গম পোৱাৰ পিছত মই শান্তিৰে শুব পৰা নাই। দিন ৰাতি এক কৰি দিছোঁ সিহঁতক বিচাৰি উলিয়াবৰ কাৰণে। সেইখিনিতো তই কৰিবই লাগিব, কাৰণ আটাইতকৈ বেছি তোক তাই ভাল পাইছে। বাইদেউৰ মৰম মই কেতিয়াও পাহৰিব নোৱাৰোঁ। তাইৰ লগত কটা প্ৰতিটো মুহূৰ্ত মোৰ মনত আজিও সজীৱ হৈ আছে আৰু চিৰদিন থাকিব, যদিও তাই এতিয়া আমাৰ মাজত নাই। নাই মানে? মই খবৰ কৰি গম পাইছোঁ যে বাইদেউ ঢুকাইছে। কি কৈছ এইবিলাক তই? এয়া হবই নোৱাৰে, তোৰ কিবা ভুল হৈছে। আপুনি মানে লগ পাই নলওক, কিন্তু এয়াই সঁচা। আৰু সিহঁতৰ এজন ল'ৰা আছে। ল'ৰা মানে মোৰ নাতি? ইয়াৰ কথা বিশ্বাস নকৰিব দেউতা। তই যা ইয়াৰ পৰা, তোৰ সহায় আমাক প্ৰয়োজন নাই। এয়া মোৰ ঘৰ, মোৰ প্ৰব্লেম মই নিজে চম্ভালিব পাৰিম। ওলা। মোৰ ঘৰ মানে? অঁ, মোৰ ঘৰ। তাত কিবা সন্দেহ আছে নেকি তোৰ? আৰু এইকাৰণে মই এইখন ঘৰলৈ নাহোঁ। দেখিছে তাৰ ব্যৱহাৰ? তাই কি মোৰ বাইদেউ নহয় নেকি? আৰু আপুনি থাকোঁতে ই মোক এনেকুৱা ব্যৱহাৰ কেনেকৈ কৰিব পাৰিলে? সেইকাৰণে মই আপোনাক দেউতা বুলি নাভাবোঁ। দেউতাক হ'লে দেউতাকৰ কৰ্তব্য ভালদৰে পালন কৰিব লাগে। দুটা সন্তানৰ মাজত ভেদভাৱ কিয়? কি ভেদভাৱ কৰিছিলো? কি ভেদভাৱ কৰিছিলো মই? যদি ভেদভাৱ কৰাই নাই তেনেহ'লে কওক তাক যে মোৰ দুয়োটা সন্তানৰ এইখন ঘৰ সমানে অধিকাৰ আছে। দেউতা, ইয়াক ইয়াৰ পৰা এতিয়াই যাবলৈ কোৱা। মই আছোঁ নহয়, মই সকলো সঁচা কথা উলিয়াম। ই বিনা স্বাৰ্থত একো কামেই নকৰে। ই যে এইবিলাক কৰি আছে, ইয়াত নিশ্চয় কিবা এটা স্বাৰ্থ আছে তাৰ। এই কাজিয়া বন্ধ কৰিবি দে। দুইজনীকে কৈছোঁ, মোৰ ছোৱালীজনীক বিচাৰি আন। আৰু যদি তাই নাই, মোৰ নাতি হওক নাতিনী হওক, মোৰ ওচৰলৈ ইমিডিয়েটলি লৈ আহ। বোন, তহঁত দুটাই যিয়ে এই কামটো কৰিব পাৰিবি, সি মোৰ আটাইতকৈ প্ৰিয় সন্তান হবি।
যা। দিনক দিনে বেয়া ফালেহে যাবলৈ ধৰিছে। আমাৰ হাতত আৰু এতিয়া বেলেগ উপায় নাই গুচি যোৱাৰ বাহিৰে। এনেও আমি সিহঁতৰ লগত যুঁজিব নোৱাৰোঁ আৰু জীৱনটো সংকটত পেলাই এইবিলাক জানি আমি কি কৰিম? সিহঁতৰ ভয়ত আৰু কিমান দিন পলাই ফুৰিম? মই ক'তো নাযাওঁ, যি হয় ফেচ কৰিম, যিমান পাৰোঁ যুঁজিম। কি মূৰ্খৰ কথা কৈ আছ তই? পাৰিবি তহঁতৰ লগত যুঁজিবৰ কাৰণে? নহ'লে কি এনেকৈ জীয়াই থাকিবি নেকি? আজি ইয়াৰ পৰা খেদিব, কাইলৈ তাৰ পৰা খেদিব, এয়াই জীৱন নেকি আমাৰ? শত্ৰু শক্তিশালী হলে পলাই ফুৰাই ভাল বা, বুজি কিয় নাপাৱ তই? মই সিদ্ধান্ত লৈছো, মই কলকো নাযাওঁ, যি হ'ব ইয়াতে হ'ব, বিপদ হলেও ইয়াতে হ'ব, আৰু মৰিলেও ইয়াতে মৰিম। ঠিকে কৈছা তুমি, মাত্ৰ কথাবিলাক অলপমান ভালদৰে ভাবি চাবা, বাকী তোমালোকে যিয়ে সিদ্ধান্ত নোলোৱা কিয় মই সদায় আছো তোমালোকৰ লগত আৰু থাকিম। মই সিহঁতৰ লগত যুঁজিব বিচাৰোঁ। পাৰিবা তুমি, মোৰ বিশ্বাস আছে তোমাক। তুমি তেনেকৈ কৈছা বেয়া নাপাবা কোৱাৰ কাৰণে, কিন্তু আমি তোমাৰ সাহসিকতা দেখিছোঁ। যেতিয়া আমি লকআপত আছিলোঁ ক'ত আছিলা তুমি, কি কৰিছিলা তুমি? তুমিতো একো কৰিব পৰা নাছিলা, এতিয়া কি কৰিব পাৰিবা? হা নিধি, কাক কেনেকৈ কথা ক'ব লাগে নাজানো হা? অঁ ক, কি খবৰ? খবৰ মানে একদম গৰম খবৰ। মোক কিন্তু পইচা বেছিকৈ দিব লাগিব। কথাটো কি কওঁ আগতে? কি ক'ব বাইদেউ, ককায়েক ভায়েকৰ মাজত বহুত ডাঙৰ কাজিয়া। চাওক, আপোনাৰ লগত কথা পতা বা ফুৰিবলৈ যোৱাত মোৰ কোনো ইণ্টাৰেষ্ট নাই, মোৰ পৰা অলপ দূৰত থাকিব। হেল্ল' বাইদেউ, মই কৈছোঁ। অঁ ক, কি খবৰ? খবৰ মানে একদম গৰম খবৰ। মোক কিন্তু পইচা বেছিকৈ দিব লাগিব। কথাটো কি কওঁ আগতে? কি ক'ব বাইদেউ, ককায়েক ভায়েকৰ মাজত বহুত ডাঙৰ কাজিয়া। কি কথা ক'লো? যদি ভেদভাৱ কৰাই নাই তেনেহ'লে কওক তাক যে মোৰ দুয়োটা সন্তানৰ এইখন ঘৰ সমানে অধিকাৰ আছে। দেউতা, ইয়াক ইয়াৰ পৰা এতিয়াই যাবলৈ কোৱা। মই আছো নহয়, মই সকলো সঁচা কথা উলিয়াম। ই বিনা স্বাৰ্থত একো কামেই নকৰে। ই যে এইবিলাক কৰি আছে, ইয়াত নিশ্চয় কিবা এটা স্বাৰ্থ আছে তাৰ। দুই ভাই ককাই আছে, দাদাও আছে, ডাঙৰ কাজিয়া লাগিছে। বাপেকে দুটাকে চেলেঞ্জ দিছে, কোনে কি কৰিব পাৰে, কোনে বিচাৰি উলিয়াব পাৰে জীয়েকক? দুই ভায়েক গৈছে বিচাৰি উলিয়াব কাৰণে। এইখিনি কথাই বাইদেউ। বঢ়িয়া, ভালদৰে কাম কৰি যা, পইচা চিন্তা নকৰিবি। নাই, এতিয়া তহঁতৰ বিৰুদ্ধে যুঁজিবলৈ এই নিহালজনক মাৰি পেলাব লাগিব। মই যিজন নিহালক মই মানুহৰ পৰা লুকুৱাই ৰাখিছিলোঁ, এতিয়া সময় হৈ গৈছে সেই নিহালজনক সকলোৰে সন্মুখত আনা। কি নাম তোমাৰ? অভিলাষা।
তুমি ধুনীয়া পঢ়োৱা দেই। মই তেতিয়া লিজাক পঢ়াই থকা শুনিছোঁ। তোমাৰ ফোন নাম্বাৰটো দিবা নেকি? কিয়? নহয়, কেতিয়াবা প্ৰয়োজন হ'ব পাৰে। ঘৰখনৰ গোটেই কাম ময়ে চম্ভালোঁ। অচিনাকি মানুহক নম্বৰ দিয়া মোৰ কোনো প্ৰয়োজন নাই। এতিয়া আৰু অচিনাকি হৈ আছো নেকি? মইতো বিচাৰোঁ মোৰ লগত ফ্ৰেণ্ডশ্বিপ কৰি লোৱা। কিয়? কৈছোঁ সকলো চাম ঘৰখনত। দৰমহা পাতি বঢ়াব লাগিলে ময়ে বঢ়াব পাৰিম। আৰু চোৱাচোন, দিনটো এনেকৈ ঘৰত সোমাই আমনি নালাগে জানো? কেতিয়াবা ওলাবা, বিজয়নগৰখন এবাৰ দেখুৱাম, বিৰাট ধুনীয়া। চাওক, আপোনাৰ লগত কথা পতা বা ফুৰিবলৈ যোৱাত মোৰ কোনো ইণ্টাৰেষ্ট নাই। মোৰ পৰা অলপ দূৰত থাকিব। মুখখন চোন লাও পাত কৈছো পাৰ। বা বল না, ক'ৰবাত ফুৰিবলৈ যাওঁ। বহুদিন ফুৰিবলৈ যোৱা নাই। মোৰ মন নাই, তই যা। কি কথা কওঁ, মই অকলে যাম নেকি? নহ'লে নালাগে যাব। তোক কথাবোৰে আমনি কৰি আছে ন বা? চা, মই ভালদৰে কৈছোঁ, শুন। আমি হৈছোঁ ছোৱালী মানুহ, তাতে আমাৰ আগে পিছে কোনো নাই। ইচ্ছা কৰিলেও আমি সিহঁতৰ লগত যুঁজিব নোৱাৰোঁ বা। আজিতো সেই মানুহজনো আহিব, কি উত্তৰ দিবি ভাবিছ? এটা কাম কৰ। কি? তই গুচি যা, গৈছা। মোৰ ভাল ফ্ৰেণ্ড এজনী দিল্লীত থাকে, তাইক মই ফোন কৰি ক'ম, তই তালৈকে যাগৈ যা। কি কৈছ তই এইবিলাক? তোক এৰি মই যাম নেকি? যা, কিন্তু মোক যোৱাৰ কথা কৈ নাথাকিবি। এতিয়া মোৰ জীৱনৰ লক্ষ্য এটাই, মাৰ আগৰ কাহিনীবিলাক উলিয়াব লাগে। তাৰ পৰা মই পিছুৱাই আহিব নোৱাৰোঁ, কিন্তু মই তোক এইবিলাকত বান্ধি ৰাখিব বিচৰা নাই। তই এইবিলাকৰ পৰা ফ্ৰী হৈ পৰা গুচি যা, গৈছা, কিন্তু মোক বাধা নিদিবি। কি হ'ব আপোনাৰ প্লেনিংবোৰ? অংগদে এতিয়া ল'ৰাজনক লগ কৰিব, ল'ৰাজনে ছোৱালী দুজনী চলি যাব আৰু সকলো কথা কৈ দিব। সঁচা কথা লুকাই নাথাকে দাদা। সেয়া মই কেতিয়াও হ'বলৈ নিদিওঁ। অংগত গৈ ছোৱালী দুজনী ওচৰ পোৱাৰ আগতেই মই সিহঁত দুজনীক গাইব কৰি দিম। চিঞৰি মানুহ গোটাবলৈ মোৰ বেছি সময় নালাগে। আৰু বাকীখিনিতো জানে, ছোৱালী হেৰেচমেণ্ট কৰাৰ পাছত কি পৰিণতি হয়। আপুনি হাঁহিছে যে, বায়ে কি কৈছে শুনা নাই? কি, আপোনাৰ কথা বিশ্বাস নকৰিলে? কি হ'ব আপোনাৰ প্লেনিংবোৰ? অংগদে এতিয়া ল'ৰাজনক লগ কৰিব, ল'ৰাজনে ছোৱালী দুজনী চলি যাব আৰু সকলো কথা কৈ দিব। সঁচা কথা লুকাই নাথাকে দাদা। সেয়া মই কেতিয়াও হ'বলৈ নিদিওঁ। অংগত গৈ ছোৱালী দুজনী ওচৰ পোৱাৰ আগতেই মই সিহঁত দুজনীক গাইব কৰি দিম। চাই থাক তই।
চাহ খাবা নেকি? নাখাওঁ দিয়া। দিয়া। দাদা, টিউশ্যন কৰা ছোৱালীজনীৰ ওপৰত ডাউৰিছে। তই কি ভাবিছ? কোনোবাই মোৰ ওপৰত নজৰ ৰাখিবলৈ তাক ইয়ালৈ পঠিয়াইছে। হ'ব পাৰে, আপুনি ভাবকচোন। গুৱাহাটীৰ ছোৱালী হৈ ইমান পঢ়া শুনা কৰি গুৱাহাটীত কাম নকৰি ইয়াতে কাম কৰিব আহিছে। তই তোৰ মগজুটো বেছিকৈ চলোৱা কৰিছ। এই দিন ৰাত মোবাইলত চি আই ডি টাইপ চিৰিয়েলবিলাক চাই চাই ডাল মে কুছ কালা হে টাইপ কথাবিলাক তোৰ মনলৈ আহি থাকে। এটা কাম কৰ, টিভি চিৰিয়েলৰ পৰা ওলাই আহ, ৰিয়েল লাইফত থাক। নিধি চাচোন কোন আহিছে। বা আচ্ছা, কাপোৰবোৰ সামৰা হ'লনে? আপুনি ইয়ালৈ কিয় আহিছে? কিয়, কালি দেখোন কৈছিলোৱে, পাহৰিছা চাগে। আচ্ছা, বাহিৰতে কথা পাতি থাকিবা নে ভিতৰলৈ মাতিম? আপুনি ভালে ভালে ইয়াৰ পৰা যাওকগৈ। চিঞৰি মানুহ গোটাবলৈ মোৰ বেছি সময় নালাগে। আৰু বাকীখিনিতো জানেই, ছোৱালী হেৰেচমেণ্ট কৰাৰ পাছত কি পৰিণতি হয়। আপুনি হাঁহিছে যে, বায়ে কি কৈছে শুনা নাই? ভালে ভালে ইয়াৰ পৰা যাওকগৈ, নহ'লে। কাৰ লগত খেলা কৰি আছা তোমালোকে হয়তো গমেই পোৱা নাই। আৰু চুপচাপ ইয়াৰ পৰা গুচি যোৱা। এই বেগটোৰ প্ৰয়োজন আমাতকৈ বেছি আপোনাৰহে আছে, গতিকে আপুনিয়ে ৰাখক। আৰু কৈ দিব আপোনাৰ ৰণদীপ ছাৰক যে তেখেতৰ ভয়ত আমি কঁপি থকা নাই, আৰু আমি আমাৰ ঘৰ এৰি ক'লৈকো নাযাওঁ। যি কৰে কৰিবলৈ দিয়ক তেখেতক, আমিও চাওঁ তেখেতে নিজৰ ভাগিনীয়েক দুজনীক কিমান কষ্ট দিব পাৰে। এনেকুৱা কি স্বাৰ্থ আছে যাৰ বাবে তেওঁ নিজৰ বায়েকৰ ছোৱালী দুজনীক ইমান শাস্তি দিব পাৰিছে? ৰাতি শব্দৰে জোনাকী, তুমি সুৰৰে ৰাগি স্বৰ্গমৰে ৰোদাৰী, বুৱতী মন্থমকে তোমাৰ মাতে শুনি, হাসি থোৱা মোৰ ভাল পোৱা কাশী গংগা, তোমাতে মই বিলীন। আকাশী গংগা, আকাশী